Hello everyone, this is me Simon once again and welcome back to my YouTube channel once again. So আজিৰ কথাটো এনেকুৱা মই আজি মানে এনেকুৱা এটা হেই লৈছোঁ যিটো মানে ব্লগ বহুতখিনি স্পেচিয়েল হ'ব। তো আজি স্পেচিয়েল ব্লগটো এইটোৱে যে মই আজি মানে টায়াৰ চেঞ্জ কৰিম, সেইটোৱে কথা। তো টায়াৰ কেনেকৈ চেঞ্জ কৰিম সেইটোও গম পাব, কি কৰিম কি নকৰিম, কিন্তু বহুতখিনি স্পেচিয়েল হ'ব ব্লগটো। জাষ্ট মানে কি শেষলৈকে ব্লগটো চাওক, সেইটোৱে কেছ। তো ঠিক আছে, অকণমান চলাই দিওঁ বাইকখন, লাষ্ট টায়াৰ যিহেতু সেইটোৱে। যাম এইটো ৰাস্তাৰে, কাৰণ এটা পৰা আৰু কথাটো এইটোৱে মানে কি তাত ফাৰ্ষ্ট মানে টায়াৰটো মই খুলি ল'ম, তাৰপিছত টায়াৰ ইনষ্টল হ'ব, এণ্ড দেন আমি মানে এইটো টায়াৰ নতুন ইনষ্টল কৰিম আৰু সেইটোৱে কেছ। তো ফাৰ্ষ্ট এতিয়া যাই লওঁ সেইখন দোকানত য'ত মই টায়াৰ চেঞ্জ কৰিম। দোকানখন এইখনে বাইকাৰ পইণ্ট বুলি। তো এতিয়া ইয়াতে টায়াৰটো চেঞ্জ কৰিম আৰু চাওঁ কি হয়। তো দেখাই আছোঁ মই অকণ দেৰিকৈ। তো এতিয়া মোৰ মানে কি টায়াৰ ফিটিং হৈ আছে সেইটোৱে। তো ইয়াৰে যিটো মানে অনাৰ আছে শ্বপখনত, মই অকণমান শ্বপটো দেখাই দিছোঁ। শ্বপটো হৈছে এইটো বাইকাৰ্ছ পইণ্ট বুলি। তো এইটো ভেটাপাৰা ৰোডত আছে। তো যোনে যোনে আহিব ইচ্ছা কৰে তো ইয়াতে আহিব পাৰে, আৰু ভালেখিনি ডিছকাউণ্টো দিব, সেইটোৱে কথা। আৰু মোৰ চেনেলৰ পৰা আহিলে মানে ভালেখিনি ডিছকাউণ্ট দিব, সেইটোৱে। তো অকণমান তেখেতকে সুধিম মই কেনেকুৱা কি বাইক ঠিক কৰে, কেনেকুৱা কি। তো ভাই কেনেকুৱা কি বাইক কেনেকুৱা কি ঠিক কৰা যায় মানে ইয়াতে? যিকোনো বাইক ঠিক হৈ যাব। অঁ, মানে যিকোনো বহুতখিনি নৰ্মেল ধৰা KTM গোটেইখিনি হৈ যায় ইয়াতে। আৰু ছুপাৰ বাইকো কৰে ঠিক, কমতো হ'ব আৰু কমতে হ'ব। আৰু মানুহজন মানে ফুলটো মানে যোগাৰো, সেইটো কাৰণে বহুতখিনি ভাল আৰু সেইটোৱে। আৰু ইয়াতে আহক, মই মানে কি এইটোৱে কওঁ, বহুতখিনি ভাল। আৰু মই গোটেইখিনি দি দিম ডেছক্ৰিপশ্যনত, ফোন নম্বৰ গোটেইখিনি দি দিম মই। তো কণ্টেক্ট কৰিলে হ'ল আৰু আহিলে হ'ল। আৰু নাও এতিয়া টায়াৰটো ফিটিংটো চাওক। এতিয়া কথাটো এনেকুৱা, এইটো যিটো টায়াৰ এতিয়া যে দেখা পালে সেইটো টায়াৰটো মই এইটো ভাইৰ পৰাই মই কিনিছোঁ এইটো টায়াৰ। তো ই অকণমান ক'ব মানে এইটো টায়াৰটোৰ বিষয়ে কেনেকুৱা কিমান ল'ল সেইটোৱে আৰু। তো মই বহুতখিনি মানে কি ভাল প্ৰাইজত পাইছোঁ টায়াৰটো। তো ই ক'ব অকণমান কেনেকুৱা কি। তো কেনেকুৱা কি এইটো অকণমান কৈ দিবি নেকি? তো এনে ল'ব গ'লেতো আপোনাৰ বহুত বেছি পৰিব। অলপ 17-18 মান পৰি যাব। যদি মোৰ তাতে লগাই
তেতিয়াহ'লে আপোনাৰ 14,500 পৰি যাব। অ'কে ত' এইটো টায়াৰটোৰ দাম হৈছে 14,500 ত' মই এইটো 14,500 লগালোঁ। ত' সেইটো কথা। ত' আগৰটোও লগাইছোঁ মই। ত' সেনেকৈ গোটেইখিনি মোৰ প্ৰাইচ মিলি মোৰ কিমান লগভাগ এনেকুৱা 35 মান পৰি গৈছে সেইটোৱে। ত' আৰু বাকীখিনি মই দেখাই আছোঁ।